তো নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। গতিকে আজি মই আপোনালোক দেখাম যে ইয়াৰ ভিতৰত বেল্ট, ক্লাছ শ্বু, ৰোলাৰ আৰু আপোনাৰ এইবিলাক যে থাকে কেনেদৰে কাম কৰে, মই আজি আপোনালোক সেইটো দেখাম। গতিকে তাৰ আগতে এইটো খুলিব লাগিব, এই যিটো কভাৰটো থাকে আৰু ইয়াৰে এইকেইটা 8 নম্বৰ নাট আছে। গতিকে এইকেইটা খুলি লওঁ। এইকেইটা আপোনালোকে 8 নম্বৰৰ এনেকুৱা টি এডাল লাগিব, এইডাল এডাল 8 নম্বৰৰ হয়। সেয়া এইট এম এম, আপোনালোকে দেখা পাইছেনে নাই বা 8 mm? গতিকে এইডালেৰে মই নটকেইটা খুলিলোঁ। ইয়াতে নট আছে, এইটো আছে, এইটো, তাৰপিছত আপোনাৰ ইয়াৰে তলত এইটো আছে, এইটো আৰু এইটো এটা, আৰু ইফালে এটা আছে এইটো। ইয়াৰ ভিতৰত আন্ধাৰ হৈ আছে অলপ, আৰু এইটো থাকে, এইটো মোৰ নাই, এইটো ক'ৰবাত ওলাই কিনে পৰি গৈছে। গতিকে এইকেইটা মই খুলি দিম, তাৰপিছত এইটো খুলি দিব মই দেখাই দিছোঁ। গোটেইখিনি দেখাব কেনেকৈ কাম কৰে, মই আপোনাক ষ্টাৰ্ট দি পিনে দেখাই দিম কেনেকুৱা বেলে কাম কৰে, কেনেকুৱা ক্লাছ শ্বু কেনেকুৱা কাম কৰে, ৰোলাৰকেইটা কেনেদৰে কাম কৰে, এই গোটেইকেইটা দেখাম। এইটো নট এটা, তাৰপিছত আহিল আপোনাৰ এইটো, এইটো চাফাও কৰিব লাগে মাজে মাজে, কেতিয়াবা আপোনালোকে দেখা পায় যে কিকডাল জাম হৈ যায়, মাৰি দিয়া পিছত তলতে ফাঁচি থাকে কিকডাল। গতিকে এইটো লেতেৰা হ'লে হয়, বেলৰ যিবিলাক টাচ থাকে, বেলৰ যিবিলাক মানে গুড়িবিলাক পৰি পৰি এইবিলাক লেতেৰা হৈ যায়, ঘূৰি থাকিলে বেলডাল ক্ষয় ক্ষয় যাই থাকে, গুড়িবিলাক পৰি পৰি যাই থাকে, আৰু সেইকাৰণে চাফা কৰিব লাগে এইটো। আৰু এটা আছে এইটো, মোৰ চেনেলত এনেকুৱা মানে ভিডিঅ' পাই থাকিব, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে ন'টিফিকেশ্যনবিলাক পাই যায়। এইটো কমপ্লিট হ'লে খোলা, এইটো নট আছে লাষ্ট, গোটেইকেইটা খোলা হৈ গ'ল। এইটো খুলিব লাগিছিল, এইটো এইটো মোৰ নাই, ক'ৰবাত পৰি গৈছে ওলাই কিনে। গোটেই খোলাৰ পিছত আপোনাৰ কিকডাল লগত ধৰি এনেকৈ লাহে লাহে নৈ গ'ল নেকি, অ' চৰি এটা ৰৈ গৈছে, এইটো এইটো আছিলে, এইটো এইটো খোলাৰ পিছত ওলাই আহিব। এতিয়া হৈ গ'ল গোটেইকেইটা, মোৰ 3-7টা ওলাইছে, এইকেইটা 8টা থাকে, এটা লম্বা থাকে, ইয়াৰেতো লম্বা থাকে অলপ, কিন্তু মোৰ ইয়াৰটো নাই, ইয়াৰটো মানে ওলাই গৈছে ক'ৰবাত। গতিকে এতিয়া এনেকৈ লগাই দিলে খুলি আহিব, এয়া চাওক এইটো থাকে, ইয়াৰে ভিতৰত ৰোলাৰটো থাকে, ইয়াৰে ভিতৰত এই ভিতৰৰ প্লেটখনৰ ভিতৰত থাকে, আৰু এইটো আপোনাৰ ৰেডিয়েটৰ হয়, এইটো চকালত কানেকশ্যন থাকে এয়া, আৰু ভিতৰতটো ক্লাছ শ্বু, যেতিয়া বেলডাল ঘূৰিব তেতিয়া ক্লাছ শ্বুকেইটা এনেকৈ দাং খাই যায়, আৰু এইটো তেনেকৈ এনেকৈ হেঁচা মাৰি ধৰে, তেতিয়া চকাটো ঘূৰে এক্সেল তাতে। মই দেখাই দিম আপোনালোকক ষ্টাৰ্ট দি পিনে, আৰু ইফালে চাওক এইটো কিমান লেতেৰা হয়,
বেলৰ গোটেই গুড়িবিলাক পৰি যায়। চাওক আৰু এইটো চেল্ফৰ, এইটো মই দেখাই দিছোঁ চেল্ফৰ যিটো আপোনাৰ এইটো থাকে, দেখাই দিছোঁ এইটো চেল্ফৰ। তো লেতেৰা হৈ যায় ধূলি পৰি, মানে বেলৰ গুড়ি পৰি পৰি। এইটো মই চাফা কৰিম, এতিয়া চাফা কৰি পিনে আকৌ লগাই দিম তাতে, সেই ভিতৰতে থাকে এইটো। গতিকে এইখিনি মই চাফা কৰি লওঁ, তাৰপিছত মই আপোনাক গাড়ীখন ষ্টাৰ্ট দি পিনে দেখাই দিম যে কেনেকৈ বেলে কাম কৰে, কেনেকৈ ক্লাছে কাম কৰে, কেনেকৈ ৰোলাৰবিলাক কেনেকৈ কি হয়, চব আপোনালোকে দেখা হ'ব। গতিকে মই এইটো ক্লিন কৰি লওঁ, এইটো ক্লিন কৰি পিনে মই এনেকৈ ষ্টাৰ্ট দিম গাড়ীখন, তাৰপিছত দেখাই আছোঁ আপোনালোকক। মই আৰু এটা বস্তু দেখাই দিছোঁ যে কিকটো কেনেদৰে কাম কৰে, যিটো কিক থাকে সেই কিকটো কেনেদৰে কাম কৰে মই দেখাই দিছোঁ। এইটো চাওক, এইটো কিকৰ আপোনাৰ কিকৰ চকাটো থাকে আৰু এইটো ইয়াতে লাগে, এইটো যে আছে অলপ ঘাট ঘাট আছে, আপোনালোকে দেখা পাব নিশ্চয়। এয়া চাওক, ইয়াতে যেনেকুৱা ঘাট ঘাট আছে ইয়াতেও আছে ঘাট ঘাট, এয়া এইফালে চাওক, এয়া ইয়াতেও আছে ঠিক তেনেদৰে, ইয়াতে মই দেখা দিছোঁ চাওক ঘাট ঘাট আছে, আপোনালোকে দেখা পাইছে। গতিকে যেতিয়া আমি কিকটো মাৰোঁ, মই দেখাই দিওঁ ৰ'ব কেমেৰাটো থৈ লওঁ, যেতিয়া আমি কিকটো এনেকৈ প্ৰেছ কৰোঁ তেতিয়া এইটো এনেকৈ দাং খাই আহে আৰু এনেকৈ ঘূৰি যায় চকাটো তেতিয়া। গতিকে মই এইখিনি মুচি কুচি ল'লোঁ গোটেইখিনি, আৰু চেল্ফৰ এইটো লগাই দিছোঁ চাওক, এয়া চেল্ফৰ যিটো প্ৰিমিয়াম থাকে, চৰি প্ৰিমিয়ামটো লগাই দিছোঁ। এতিয়া মই আপোনাক ষ্টাৰ্ট দি পিনে দেখাই দিছোঁ যে কেনেকুৱা কাম কৰে এইখিনিয়ে। গতিকে ৰ'ব ষ্টাৰ্ট দিলোঁ, ধুই লৈছোঁ তেওঁলোকে। চকাটো গোটেই চকাটো ৰৈ আছে, কিন্তু ভিতৰৰ ক্লাছ যোনটো ঘূৰি আছে, এতিয়া মই এক্সেল এটা দিম লাহেকৈ। এতিয়া বেলডাল ৰেটটো বেছি কৰি এতিয়া বেলডাল আপোনাৰ হে মই দেখা দিছোঁ, বেলডাল এইটো এনে ৰৈ থাকে ইয়াত, চাই লওক আৰু এবাৰ দেখা দিছোঁ। গতিকে এইটো এনেদৰে কাম কৰে, আপোনালোকে দেখা পালে যেতিয়া আমি এক্সেলেটৰটো দিওঁ তেতিয়া এইটো এনেকৈ আগুৱাই আহে, এইখিনি আগুৱাই আহে, ক্লাছ চুইচকেইটা দাং খাই যায়, তেতিয়া এইটোত কানেকশ্যন হয় আৰু তেতিয়া চকাটো ঘূৰি যায়। গতিকে এইখিনি এনেকুৱাই এনেকুৱাকৈ কাম কৰে এইটোৱে। গতিকে আপোনালোকে এইটো মই আশা কৰিলোঁ যে আপোনালোকে জানিলে যে কেনেকৈ কাম কৰে স্কুটিৰ যিটো ক্লাছ শ্বু থাকে, বেল থাকে বা ভেৰিয়েটৰ থাকে, এইটো নামটো মই ভালকৈ নাজানো কি বুলি কয়, গতিকে এইটো থাকে কেনেদৰে কাম কৰে আপোনালোকে জানিলে। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ আগলৈ। গতিকে আজিলৈ ইমানে, ধন্যবাদ।
এতিয়া মই কভারখন লগাই দিম, লগাই দি পিনে আকো অলপ মুছি গুছি থৈ দিম। গতিকে আজিলৈ মানে ধন্যবাদ।